पास ना लगे। ठीक है बदाम এইফালে এয়া ৰুটি বনাই আছোঁ। মানে কি হয়, ৰুটি ধৰি লওক আমি ৰাতিপুৱা সদায় ৰুটিয়ে খাওঁ, সেইকাৰণে মই গান শুনি শুনিয়ে কামবোৰ কৰি দিওঁ। আৰু বহুতে কাম কৰিতো ভালে পায়, মানে কাম কৰি কৰি গান শুনি ভাল লাগে, হয় নাই? কাম কিমান কৰিছোঁ কোনেও গম নাপায়, তো সেইটোৱে হিচাপতে মানে মই গানটো সদায় লগাই লওঁ। আৰু এইফালে গান শুনি থকাৰ কাৰণে ভিডিঅ'টো অলৰেডি আপলোডো দিলোঁ, পিছত আকৌ মনিটাইজেশ্যন নাই হোৱা, মানে কপিৰাইট আহিছে, সেইকাৰণে মই আকৌ এতিয়া আকৌ এডিট কৰি আছোঁ যাতে মই আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াব পাৰোঁ। এইফালে আৰু ৰুটি ভাজি বনাই হৈ গ'ল, আজি পালেঙৰ শাক বনাইছিলোঁ, সেইকাৰণে এতিয়া তেওঁক মাতি আছোঁ খাবৰ কাৰণে উলিয়াই হৈ গ'ল। হেই গাইজ, আসসালামু আলাইকুম এভরিওয়ান, নমস্কার, স্বাগতম জানাইছো এই নয়টি ব্লগলে। আশা রাখিছো আপনাদের সকল বহুত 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 বেছি ভালে আছে। বহুত দিনের মূর, মানে প্রায় তিন চারিদিনের মূরত আজি ব্লগ, আজি একটা ব্লগ শ্যুট করছো। আর এফালে আজি যাও চুলি কটাবলে, চুলি কটাম আর কি করম চুলি, মানে চুলিখিনিতে হয়তো স্পাও করব পারো, চাওছুন, মই নাজানো, প্রথম ইয়াতে জীবনত প্রথমবার কারণে স্পা করম। এনেই ঘরত মাইনে আগতে এবার করে দিছিল, সাগে কৰি দিছিলে, চাগে এবাৰেই কৰি দিছিলে চাগে, মানে হয়তো বাহঁতৰ ঘৰত থাকোঁতে 2021 মানত, এনেকুৱা কথা কৈছোঁ আৰু। আৰু এতিয়া মানে মই জিন্দগীটো পাৰ্লাৰত গৈ না চুলি কটাইছোঁ, সৰু থাকোঁতে মায়ে কটাই মেলি দিয়ে, এনেই তাৰপিছত ঘৰতে এনেকৈ তলাৰটো মই মিলাই মেলি দিওঁ। কিন্তু আজি মই প্ৰথমবাৰৰ কাৰণে এনেকুৱা মানে চেলুনত চুলি কটোৱাম, আৰু লগতে মই স্পা কৰিম, তো সেইকাৰণে ভাবিছোঁ শ্বুট কৰোঁ ব্লগটো। আৰু অলপমান ওলাইও যাওঁ, কাৰণ ওলাইও যোৱা নাই, আলহী যোৱাৰ পৰা মই ঘৰৰ পৰা ওলোৱাই নাই। যোৱাকালি মোৰ মাথাটো একদম বেয়া হৈ গৈছিলে, কাৰণ ওচৰৰ যিটো বিল্ডিং আছে গোটেই বিল্ডিংটো ভাঙি পেলাইছে, আৰু একদম সন্মুখতে নহয় জানো, জেচিবিখনেৰে কটকট কটকট কৰি মানে গোটেই মাথা বিষ মোৰ কালি, সেইকাৰণেও কালি মোৰ পূৰা মাথা বিষ, সেইকাৰণে মই কালি ব্লগ শ্বুট কৰা নাই। এনেই মায়ে ওচৰতে যদি চিঞৰি থাকে আপুনি কি দেখুৱাব মোৰ ব্লগত, তেনেকুৱা নিচিনা বহুত বেছি হুলস্থুল হৈ আছিলে, সেইকাৰণে মই কালি দিনটো অকণমান শুলোঁ, আবেলিটো মানে পূৰা শুই গ'লোঁ, দিনটো ৰান্ধি মেলি পেলাই আৰু বিল্ডিংটো আপোনালোকক দেখুৱাওঁ ৰ'ব। পূৰা ভাঙি পেলালে জে চি বি আহি, মানে এইবোৰ এনেকুৱা বিল্ডিং আছিলে ইয়াৰ সমান, সেইটো পূৰা ভাঙি পেলালে, আৰু যাৰ কাৰণে বহুত বেছি হুলস্থুল হ'ল। এইফালে গাইজ ওলাই ল'লোঁ, অহ কাণফুলটো পিন্ধা নাই, কিমান চাৰ্জ হৈছে আপুনি 92, কাণফুলযোৰ পিন্ধি ল'মগৈ। তো গাইজ এয়া গিফট পিন্ধিলেই, আৰু মোৰ পিন্ধিবলৈ সুবিধা নাই, সেইকাৰণে মই পিন্ধা নাই। আৰু এতিয়া আমি হৈ গ'ল, এইফালে মই আঁতৰ লগাইছিলোঁ, মই পাৰফিউমতকৈ বেছি আঁতৰ লগাই ভাল পাওঁ, সেইকাৰণে আঁতৰ লগালোঁ, তো মোৰ হ'ল। এতিয়া এওঁলৈ ৰৈ আছোঁ, অথনি বা চিঞৰি আছে, কিন্তু তেওঁ নিজে দেৰি কৰি আছে, বাৰু ঠিক আছে, এযোৰ লগত পিন্ধা জানো, আপোনালোকে চেণ্ডেলযোৰৰ লিংক পিছ একদম পাহৰি গ'লোঁ দিবলৈ, এইটো ভিডিঅ'ৰ তলতে মই দি দিম, এযোৰ চেণ্ডেলতে পিন্ধিবলৈ। এতিয়া চেণ্ডেলযোৰ পিন্ধি ল'লোঁ, বিৰাট কমফৰ্টেবল হয় চেণ্ডেলযোৰ, লিংকটো দি দিম, আপোনালোকে ল'ব পাৰিব, কোনো ধৰণৰ প্ৰমোশ্যন নহয়, নিজৰ পইচা দি লৈছোঁ। নেক্সট গেলেৰিয়া মললৈ আহিছোঁ, ইয়াতে কাটিব লাগিব চুলি,
ইয়াতে কাটুনি এটা কোটে কাটো আৰু और मुझे स्पा भी करना है। आपको हेयर फॉल वगैरह है? हेयर फॉल तो थोड़ा सा कम है लेकिन ইন্টারেস্টিং কথা মানে মোৰ চুলি ডেনড্রফ আছে সেইকাৰণে মই মানে তেওঁলোকে হাইজিনটো রাখে সেইকাৰণে নকৰিলো এতিয়া আৰু এতিয়া আমি যাওঁ এখন বেলেগ গলে কাৰণ আজিটো চুলি কাট কৰিবই লাগিব মানে এওঁ আজি কৰিব বুলি ক'লে মই আজিৰ আচলতে অহা কথা নাছিলে কাৰণ জেচিবিখন নাছিলে যে সেইকাৰণে মই আজি ভাবিলোঁ নাহো জেচিবি যিদিনাখন আহিব সেইদিনাখন আহিব কিন্তু নাই যিহেতু এতিয়া হায়দৰাবাদত ঠাণ্ডা পৰি গ'ল সেইকাৰণে জেকেট লাগিব কাৰণ তেওঁ জেকেট নোলোৱাৰ কাৰণে তেওঁ আজি বহুত বেছি ঠাণ্ডা পাইছে আজি সেইকাৰণে ব্লুট লোৱা এ এ নো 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 ল'বা জানো গাইজ আপোনালোকক এটা বস্তু দেখাম দেই বাদামৰ গছ বুলি কৈছে কি বাদাম নাজানো খাব পাৰে দীঘল দীঘল বস্তু মই দেখুৱাইছো এইয়া ইয়ানেই জানো গুটি গুটি আছে সেয়া খাব পাৰে সেয়া খালে গুটি এনেকুৱা এটা বস্তু ওলাই এহেঁতে খাই কোনোবাই থৈ দিছে ইয়াৰ ভিতৰত আমাৰ এওঁ কৈছে বোলে বাদাম ওলায় কিন্তু পিছত আকৌ কৈছে এইটো মিছা কথা লাচি ইয়ালৈ আহিলে মানে এই মলটোৰ ওচৰতে লাচিৰ দোকানখন যে ভাল লাগে খাই ইয়াত খাই ষ্ট্ৰবেৰীটো দিছোঁ অৰ্ডাৰ এওঁটো নাখায় মই খাম এইফালে মোৰ যিহেতু ডেণ্ডফৰ যিটো ট্ৰিটমেণ্ট আছিলে সেইটো হৈছে অলপ সময় ৰখাৰ পিছতে এতিয়া মোৰ চুলিখিনি ধুবলৈ দি আছে আৰু মানে ধুৱাই আছে আৰু এইফালে মই আপোনালোকক অকণমান দেখুৱাই দিছোঁ এইফালে এওঁ শ্বুট কৰি আছে এইখিনি মানে অকণমান আপোনালোকক চেলনখন দেখুৱাই দিছোঁ এখন এখন প্ৰফেচনেল চেলন হয় আৰু ইয়াতে আৰু কি হায়দৰাবাদত আৰু এতিয়া ক'ত আছে বুলি ক'ম মানে আমিৰ পেটত আছে বুলিয়ে কৈছোঁ আৰু যিসকলে আহিম বুলি ভাবিছে আহিব পাৰে আৰু যিসকলে আহিব নিবিচাৰে কোনো কথাও নাই কাৰণ অসমত হোৱাহেঁতেন ভালকৈ আপোনালোকে আহিব পাৰিলেহেঁতেন আৰু এতিয়া এইফালে মই চুলিখিনি ধুই হৈছে আৰু ষ্টিমিং লৈ আছোঁ এতিয়া ষ্টিমিং লৈ মাতটো কেনেকুৱা লাগিছে ন শুনি মোৰ ইকো ইকো লাগিছে ন ৰৈ ফেলে মানটো পুৰা এক ঘণ্টা হৈ গ'ল চাগে এক ঘণ্টা ডেৰ ঘণ্টামান ফ্লাছটো অন হ'লে মোৰ ক'লা ক'লা লাগে চুলিখিনি দেখা নাই ফ্লাছ পেইণ্ট কৰাচোন নালাগে ঠিক আছে ব্লো ড্রাই
এপ্লাই করার কারণে হয়েছে একটু নেচারেল লুক নহয় কিন্তু মজা লাগছে কাটিলো চুলি লেজার কাট আছে না লেয়ার কাট আছে মানে বহুত ভাল লাগছে সার্ভিসও বহুত ধুনীয়া হয় ভাল লাগছে জীবনের প্রথম কাটিছো কিন্তু বহুত স্যাটিসফাই আপনাদেরকে জানাবো এটা মুখ কেনেকুৱা লাগে মোক ভাল লাগছে যে ক্যামেরাটো আসলতে শ্যাম্পু আর এয়া কন্ডিশনার লওয়া হল যে সেই ঘরতে খুয়ামগে বাউ এফালে রিভিউ থ্যাংক ইউ ভাল লড়াইকেইটা ভাল আর ইয়াতে লড়াই করে মনটো ছোৱালীয়ে করে বুলি ভাবিছিলোঁ মো কাটটো ভয়ংকৰ কেনেকুৱা পাইছে জনাব এইটো কৈছে ব্লো ড্রাই কৰি দিছে নৰাৰ পিছত এইটো গুচি যাবগৈ ঘৰত বেছি টাইম নাথাকে আৰু ঘৰত গ'লে নেচাৰেল লুকটো অকণমান বেলেগ হ'ব বাৰু কিন্তু তাৰ মাজতো ভাল লাগিছে আৰু এতিয়া মানে চুলিখিনি আপুনি কিবাকিবি ষ্টাইলত মেলি কৰিও যাব পাৰিব এনেইতো মই জিন্দেগীটো মেলি পোৱা নাই আপোনালোকে জানে মই চুলি একদমেই নেমেলোঁ কাৰণ মোৰ চুলিখিনি কাৰণে মই বেয়া পাওঁ তো আজি এনেধৰণে কাটি পিছত চুলি বহুত সৰু হৈ গ'ল আজি যে মোক স্পা কৰি দিছিল আপোনালোকে দেখিছেনে এওঁক মই পুৰা স্পা কৰি দি আছোঁ স্পা মানে কি স্পাত মাছাজ দিছিল যে সেইটো আপোনালোকে দেখিছেনে নাই নাই এইটো এইটো এইফালে মোৰ দাইল হৈ গ'ল মই অলপমান ধনিয়া দি দিলোঁ এতিয়া হৈ গ'ল আমাৰ বিৰাট ভোক লাগিছে কৈ আছে ৰুটিটো বনালোৱে আথনি খাই লওঁ হাই গাইজ এইফালে একদম এতিয়াহে মই একদম লগ পাইছোঁ 11টা বাজিছে এওঁক মই ডিউটিলৈ পঠালোঁ মানে খুৱাই মেলি সেইকাৰণে এতিয়া কথা পাতিছোঁ আৰু লগতে লগৰজনে ফোন মাৰিলে বহুত সময় তাইৰ লগত কথা পাতিলোঁ এনেও লগৰ ছোৱালীয়ে ফোন মাৰি যেতিয়া অলপ আৰু লগতে মোৰ চুলি কাটটোৰ কথা বহুতে সুধি আছে মই তাত কৈছোঁ যে মোৰ লেয়াৰ কাট দিয়া হৈছে মই সেইকাৰণে আজি বহুত কমেণ্ট আহিছে বা কিন্তু বহুত কমেণ্ট মানে ইনষ্টাগ্ৰাম ফেচবুক হোৱাটছএপতো বাৰু যি কমপ্লিমেণ্ট দিছে সেইখিনি বাৰু বেলেগ কিন্তু বাকী যে বহুত কমেণ্ট আহিছে হৈছে চুলিখিনি মেলি থাকিবা সৰু চুলি হৈ গ'ল দেখিছেনে নাই বহুতে চুলিখিনি মোৰ যিমানখিনিলৈকে মই বান্ধি থাকোঁ গোটেইখিনি চুলি পূৰা একদম পূৰা মানে একদম পূৰা কাটি দিবলগীয়া হৈছে পূৰা স্পীড এণ্ড হৈ মানে বহুত বেকা বেকি হৈ খুব ড্ৰাই হৈ গৈছে সেইকাৰণে চুলিখিনি গোটেই চুলিখিনি কাটা হৈছে বহুত চুলি কাটি দিছে এতিয়া ইমানখিনিয়ে হৈ গ'ল একদম টিকলোঁ মই আচলতে সেইটো দুখ কৰা নাই কাৰণ চুলিখিনি এনেও মোৰ বহুত বেছি বেয়া আছিলে আৰু সেইকাৰণে মই ভালকৈ চুলিখিনি বান্ধিবও নোৱাৰোঁ সেইকাৰণে চব কাটি দিয়া হৈছে সেইখিনি কাটি পেলালোঁ এতিয়া অলপ যতন কৰিম আৰু শ্বেম্পু আৰু মাস্ক এইবোৰ অনা হৈছে ৰ'ব দেখুৱাই আছোঁ এইটো এটা শ্বেম্পু লোৱা হৈছে এইটো এটা মাস্ক লোৱা হৈছে এইটো যিসকলে স্প্ৰেড কৰে তেওঁলোকে এনেকুৱা এটা ডাঙৰ টেমা ব্যৱহাৰ কৰে নহয় স্প্ৰেক্সো নে কি মাইনা ব্যৱহাৰ কৰা দেখিছোঁ মই নামটো একদম পাহৰি গ'লোঁ বহুতে কৰে জানেই এয়া মই জিন্দেগীটো ব্যৱহাৰ কৰিব পৰা নাকে কৈছোঁ সেইকাৰণে মোৰ চুলি বহুত বেছি বেয়া হৈ গ'ল আপোনালোকে যদি অলপমান ভাল কৰিম বুলি ভাবে তেতিয়াহ'লে অলপমান কেয়াৰ ল'ব ভাল শ্বেম্পু আৰু কণ্ডিশ্যনাৰ লগাব লগতে এটা চিৰাম লগাব তো মই সেইখিনি একো নকৰিলোঁ যাৰ কাৰণে তেওঁলোকে কৈছে যে আপোনাৰ চুলি বহুত বেয়া হৈ গৈছে আৰু যদি এতিয়াও আপোনালোকে যদি যতন নলয় কেৱল কাটি দিলেওতো নহ'ব অকণমানটো এতিয়া অলপ শ্বেম্পু কণ্ডিশ্যনাৰ লগাব লাগিব আৰু ট্ৰেছেমি ব্যৱহাৰ কৰিছিলোঁ তেওঁলোকে ট্ৰেছেমিটো মানে বহুত কিবা ছালফেট থাকে নে কি থাকে বুলি ক'লে যাৰ কাৰণে মোৰ চুলিখিনি আৰু বেছি ড্ৰাই কৰি দিছে সেইটো ক'লে আৰু এতিয়াতো আমাৰ মানুহেতো এনেও সেইবোৰ ক্লিন এণ্ড ক্লিয়াৰ শ্বেম্পু ট্ৰেছেমি ব্যৱহাৰ কৰে কিনো আৰু এইবোৰ ইমান ব্ৰেণ্ডেড কোনেনো আৰু চব সময়তে ইমান ব্ৰেণ্ডেড ব্যৱহাৰ কৰিব সেইটোও নহয় ময়ো নকৰোঁ পাৰ্চনেলি ময়ো নকওঁ মোৰ চুলিখিনি বহুত বেছি বেয়া হৈ গৈছে কাৰণ মোৰ যতন বহুত বেছি কম যতন কম হোৱাৰ কাৰণে হৈছে বুলি কৈছে আৰু লগতে মই চুলিত চিৰাম আৰু এইবোৰ মানে একো নলগাওঁ কণ্ডিশ্যনাৰ যিবোৰ হয় সেইবোৰ মই নলগাওঁ তো সেইটো মই নলগাওঁ নিজেও মই গম পাইছোঁ কাৰণ একেলগে আমাৰ ঘৰত দুজনী ছোৱালী মাইনে চুলি ষ্ট্ৰেট কৰাৰ পিছতো তাইৰ চুলি বহুত বেছি ধুনীয়া কাৰণ তাই অভাৰ কেয়াৰ কৰে মানে মানে কেয়াৰতকৈও মানে মানে অভাৰ নহয় মোৰ কাৰণে এইখিনি অভাৰ কিন্তু তাইৰ কাৰণে এইখিনি পাৰফেক্ট যাৰ কাৰণে তাইৰ চুলি বহুত বেছি ধুনীয়া তাইতকৈ মোৰ চুলি ভালহে আছিলে কিন্তু মোৰ চুলিখিনি বৰবাদ হৈ গ'লগৈ তো নিজৰ হেৰি কাৰণেও হৈছে তো সেইকাৰণে মানে মোক এইখিনি দিছে আৰু আপোনালোকে যি শ্বেম্পু ব্যৱহাৰ কৰে সেইবোৰে কৰিব খালি কণ্ডিশ্যন এইবোৰ লগাই থাকিব যিবোৰ নেচাৰেল কণ্ডিশ্যনাৰ দৈ চুই সেইবোৰ লগাই থাকিব আৰু লগতে মই চুলি কাট দিছোঁ লেয়াৰ কাট
ধৰে মোৰ চুলি যিহেতু বহুত বেছি ডাঠ নহয়, নৰ্মেল আৰু মিডিয়ামতে পৰে, মানে মোৰ এইটো চুলি ডাঠটো নৰ্মেল চলি যায়, কিন্তু যিসকল আৰু বেছি ডাঠ থাকে, একদম বহুত বেছি ঘন থাকে, তেওঁলোকৰ তাততো এইটো কাট বহুত বেছি ধুনীয়া হ'ব। তো সেইটোৱে আপোনালোকক গোটেইখিনি ডিটেইলছ জনালোঁ, কাৰণ মোক বহুতে সুধি আছে কি কাট দিছা কি কাট দিছা। লেয়াৰ কাট দিছোঁ, LAYER, দামটো ঠাই বিশেষকৈ বেলেগ বেলেগ হয়, মই সেইকাৰণে দামটোৰ বিষয়ে নকওঁ। মই প্ৰথম প্ৰথম আজি ট্ৰিটমেণ্ট কৰিছোঁ ডেনড্ৰফৰ, আৰু ডেনড্ৰফ কৰাৰ পিছতে মোৰ দুবাৰ চুলি ৱাশ্ব কৰা হৈছে। প্ৰথমতে মই ডেনড্ৰফৰ ট্ৰিটমেণ্টটো কৰিছোঁ, তাৰপিছত মই কৰিছোঁ স্পা। স্পা কৰি মোৰ গোটেই তলৰ চুলিখিনি মানে ধুনীয়াকৈ কাটি দিছে। স্পা কৰাৰ পিছত মোৰ চুলি আকৌ ৱাশ্ব কৰিছে, ৱাশ্ব কৰাৰ পিছতহে মোৰ চুলি কাটটো হৈছে। চুলি কাটটো হোৱাৰ পিছত এতিয়া আপোনালোকে দেখিছে এনেধৰণে মোৰ এনেকৈ সোমাই সোমাই আছে, সেইটো একমাত্ৰ এইকাৰণে হৈছে কাৰণ মোৰ ব্লো ড্ৰাই কৰাইছে, ষ্টাইল কৰি দিছে। সেইকাৰণে ব্লো ড্ৰাই কৰোৱাৰ কাৰণেহে আচলতে বেছি চুলিখিনি বেছি ধুনীয়া লাগিছে। এনেই ৰিয়েলত মোৰ চুলিখিনি যেনেকুৱা হৈ যাব, আকৌ কাইলৈ পৰিলৈ চুলি ধোৱাৰ পিছত তেনেকুৱা হৈ যাব। মানে ব্লো ড্ৰাইটো কৰিলে চুলিখিনি অলপমান ঘেৰটো এনেকৈ সোমাই সোমাই থকা নিচিনা লাগে, ঠিক আছে। আৰু লগতে এইকেইটাই কথা আছিলে। স্পা কৰিছোঁ আৰু স্পা মই মাহে মাহে এতিয়া ভাবিছোঁ আৰু কৰিম বুলি, কাৰণ এইখিনি গুৰুত্ব নিদিয়াৰ কাৰণে, মাহত এটা স্পা নকৰাৰ কাৰণেই, বা দুমাহতো স্পা এইবোৰ মই গুৰুত্বই, মই জিন্দগীটো প্ৰথম আজি স্পা কৰিছোঁ। এদিন মোক ডিম্পে কৰি দিছিলে একদম প্ৰথম, মই আচলতে মাইনা নামটো কৈছিলোঁ, ভুলত কৈছোঁ, মাইনাই মোক স্পা কৰি দিয়া নাই, মোক ডিম্পে এবাৰ স্পা কৰি দিছে। তো সেই এদিনেই স্পা কৰা, মই জিন্দগীটো কৰা নাই। তো সেইটোৱে আৰু, তো আপোনাৰ মানে কি আৰু, যদি আপুনি কিনিব পাৰে 700 টকামানতে কেৰাটিনৰ টেমা এটা লয়। মাইনাইটো ঘৰতে কৰে, তাইটো কেতিয়াও মানে ফাৰ্মা হেৰি নকৰে, কাৰণ তাই নিজে জানে যিহেতু। তো মই তাত থাকিলেতো তাই তাতে কৰে ল'ম, কিন্তু এতিয়া ইয়াতে মই থকা দিনকেইটা মই মাহে মাহে স্পা কৰাম, মানে যিটো মই বহুত বেছি পস্তাইছোঁ, কাৰণ মোক তেওঁলোকে বাৰে বাৰে কৈ পঠাইছে চুলিখিনি যদি আৰু বৰবাদ কৰিবলগীয়া নাই তেতিয়াহ'লে অন্তত মাহে মাহে স্পা কৰি থাকিব লাগিব। এই ব্লগটো মই এনেকৈ শেষ কৰিছোঁ, যদি বেছি লম্বা হৈ যায় তেতিয়াহ'লে মই এইটো এটাই দি দিম, আৰু যদি সৰু হয় তেতিয়াহ'লে আকৌ মই এড কৰিবলৈ চেষ্টা কৰিম। বাৰু ঠিক আছে, আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, বাই বাই। থ্ৰেডিং নকৰিলোঁ, আকৌ কৰিব লাগিব, আকৌ হেৰি নিব।